নমস্কাৰ চাৰ্ভেদসকল এন এ ষ্টাডি পইণ্টলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ চাৰ্ভেদসকল আমাৰ অসম চৰকাৰে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে এক জুলাই দুহেজাৰ বাইছৰ পৰা কাৰ্যকৰী হোৱাকৈ চাৰি শতাংশ ডিয়ে বৃদ্ধি কৰিছে যাৰ ফলত আমাৰ কৰ্মচাৰীসকলৰ ডিয়ে চৌত্ৰিছ শতাংশৰ পৰা বৃদ্ধি হৈ আঠত্ৰিছ শতাংশ হৈছেগৈ আৰু আমাৰ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলে এই অক্টোবৰ মাহৰ দৰমহা আঠত্ৰিছ শতাংশ ডি এৰ হাৰতে লাভ কৰিব আৰু পেঞ্চনাৰৰ বাহিৰে সকলো কৰ্মচাৰীয়ে এই অক্টোবৰ মাহৰ দৰমহাৰ লগতে তিনি মাহৰ ডি এৰ এৰিয়াৰো লাভ কৰিবলৈ সক্ষম হ'ব পেঞ্চনাৰসকলে নাপায় কাৰণ পেঞ্চনাৰসকলৰ বিল যিহেতু আগতীয়াকৈ হৈ যায় সেইকাৰণে এই মাহত পেঞ্চনাৰসকলে ডি এৰ এৰিয়াৰ নাপায় অহা মাহত পেঞ্চনাৰসকলে এই এৰিয়াৰ লাভ কৰিবলৈ সক্ষম হ'ব আমাৰ ভিডিঅ'ৰ আজিৰ মূল বিষয়টো আছিল যে আমাৰ শিক্ষা বিভাগৰ কৰ্মৰত এছ এছ এ আৰু ষ্টেট পুল শিক্ষকসকলে এই অক্টোবৰ মাহৰ দৰমহাৰ লগতে আমাৰ যি চাৰি শতাংশ ডি এ বৃদ্ধি হৈছে এই চাৰি শতাংশ ডি এ লাভ কৰিবনে নাই ইয়াক লৈ আমাৰ এছ এছ এ আৰু ষ্টেট পুল শিক্ষকসকল চিন্তিত কাৰণ আমাৰ এছ এছ এ আৰু ষ্টেট পুলৰ শিক্ষকসকলে বৰ্তমানলৈকে সাতাইছ শতাংশ হাৰত ডি এ লাভ কৰি আছে আৰু তেওঁলোকৰ সাত শতাংশ দিয়ে চৰকাৰে দিবলৈ বাকী আছে আৰু সেই সন্দৰ্ভত আমাৰ এছ এছ এ অফিচৰ পৰা এখন জাননী প্ৰকাশ কৰি কৈছে যে এছ এছ এ আৰু ষ্টেট পুল শিক্ষকসকলৰ যি সাত শতাংশ দিয়ে বাকী আছে সেইটো তেওঁলোকে দুহেজাৰ তেইছ বৰ্ষত লাভ কৰিব যিহেতু সাত শতাংশ দিয়ে আমাৰ এছ এছ এ আৰু ষ্টেট পুলৰ শিক্ষকসকলে দুহেজাৰ তেইছ বৰ্ষত লাভ কৰিব তাৰ লগত বৰ্তমান জুলাই দুহেজাৰ বাইছৰ পৰা যি চাৰি শতাংশ দিয়ে বৃদ্ধি হৈছে ইয়াৰ লগত কোনো সম্পৰ্ক নাই আমি পোৱা অফিচিয়েল খবৰ অনুযায়ী এছ এছ চি আৰু ষ্টেটপুল শিক্ষকসকলেও এই অক্টোবৰ মাহৰ দৰমহাৰ লগতেই চাৰি শতাংশ দিয়ে লাভ কৰিবলৈ সক্ষম হ'ব যিহেতু তেওঁলোকে সাতাইছ শতাংশ হাৰত আগতে দিয়ে লাভ কৰি আছিল আৰু বৰ্তমান চাৰি শতাংশ দিয়ে বৃদ্ধি হৈছে গতিকে তেওঁলোকে দৰমহাৰ লগত ডি এ লাভ কৰিব একত্ৰিছ শতাংশ অৰ্থাৎ একত্ৰিছ শতাংশৰ ডি আৰ হাৰতে তেওঁলোকে দৰমহা লাভ কৰিবলৈ সক্ষম হ'ব গতিকে আমাৰ এছ এছ এ আৰু ষ্টেট পুলৰ শিক্ষকসকল নিশ্চিত হ'ব পাৰে যে তেওঁলোকে এই অক্টোবৰ মাহৰ পৰাই চাৰি শতাংশ যি ডি এ বৃদ্ধি হৈছে সেইটো লাভ কৰিবলৈ সক্ষম হ'ব এইটো আমি নিজে মনে কৰা কথা কোৱা নাই অফিচৰ পৰা প্ৰাপ্ত খবৰ অনুসৰি আপোনালোকক এই কথাটো জনাইছোঁ যদি ইয়াত আপোনালোকৰ কিবা সন্দেহ আছে তেতিয়াহ'লে আপোনালোকে অফিচৰ লগত যোগাযোগ কৰি জানিব পাৰে গতিকে ছাল বেদাসকল ভিডিঅ'টো চাই যদি ভাল পাইছে বা কিবা এটা কথা জানিব পাৰিছে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত আমাক প্ৰেৰণা যোগাব গতিকে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ ধন্যবাদ